সধার নাম ধর্মী সুধিগণ, এইখিনি কথা মই এইকাৰণে দাঙি ধৰিছোঁ আপোনালোকে কোনেও বেয়া নাপাব। বৰ্তমান সমাজত চলি থকা ঘটনা আজি চাওক, আজি আমাৰ নিজৰ সুখৰ কাৰণে তেওঁলোকক পিতৃ মাতৃৰ পৰা আমি কাঢ়ি আনিছোঁ নহয় জানো? আমাৰো কিন্তু ল'ৰা ছোৱালী আছে, আমাৰ ল'ৰা ছোৱালী ডাঙৰ হৈ আমাক যে তেনেকুৱা নকৰিব কিবা মানে আছে? আমাকো কৰিব। সেইকাৰণে আইসকল, আপোনালোকৰ চৰণ চুই সেৱা ধৰি এইখিনি কথা মই এইকাৰণে দাঙি ধৰিলোঁ যে আপোনালোকে অন্তত নিজৰ স্বামীকেইজনক হাতৰ আঙুলিৰ মূৰত নচুৱাবলৈ চেষ্টা নকৰিব। মনত ৰাখিব যে স্বামীকেইজনে হৈছে আমাৰ জীৱনৰ অলংকাৰ। যেতিয়ালৈ স্বামীকেইজন জীয়াই থাকিব তেতিয়ালৈ কিন্তু আমি মাইকী মানুহখিনিয়ে সমাজত দৃঢ়তাৰে থিয় হৈ থাকিম। আৰু যেতিয়াই স্বামীজন আমাৰ জীৱনৰ পৰা নোহোৱা হৈ যাব, হয়তো নোহোৱাবিলাকে অনুভৱ কৰিছে, তেতিয়াই কিন্তু আমাৰ মাইকী মানুহৰ জীৱনত একোৱেই নাই। সেইকাৰণে আইসকল, মই চৰণ চুই সেৱা ধৰি এইখিনি কথা এইকাৰণেই দাঙি ধৰিলোঁ যে হয় শাস্ত্ৰত কৈছে যে কলিৰ যুগত নাৰীৰ কথামতে পুৰুষে সদায় উঠা বহা কৰিব। কিন্তু মই আপোনালোকক নামটোৰ মাজেৰে বুজাই দিব বিচাৰিছোঁ যে আপোনালোকে অন্তত জানি বুজি সেই ভুল কামটো আৰু নকৰিব। বুজি পালে? পালেনে নাই? তেনেহ'লে যোৱা হাততালি দিয়কচোন চাওঁ। আৰু একবাৰ ক'ব লাগে, বেছিকৈ ক'লে বেয়া হ'ব, আকৌ একদিন বেলেগ দিনা কওক আহি। এতিয়া কওক তিনি নম্বৰ প্ৰশ্ন, দুই নম্বৰ প্ৰশ্নটো বুজি পালে? পাইছে? তেনেহ'লে এতিয়া কওক তিনি নম্বৰ প্ৰশ্নটো কি আছিলে? হা, জোৰে কওক, শিয়াল আৰু সিংহ? অঁ, ধন্যবাদ। এই তাৰ পৰা বাবুটোৱে মাত দিছে, মই গম পালোঁ যে সৰু সৰু মাইনা বা বাবুহঁতেও নামটোত খুব গুৰুত্ব দিছে, ধন্যবাদ। হয়, তিনি নম্বৰ প্ৰশ্নটো আছিলে যে সিংহ দুটাই শিয়ালটো গাড়ীত উঠাই টানি টানি লৈ গৈ আছিলে, আৰু মাজে মাজে কিন্তু সেই সিংহ দুটাই শিয়ালটো প্ৰভু প্ৰভু বুলি প্ৰণামো জনাই গৈ আছিলে। তেনেহ'লে তিনি নম্বৰ প্ৰশ্নৰ উত্তৰটিও শুনক নাম ধৰ্মী সুধিগণ, এই কথা মই কোৱা নাই, শাস্ত্ৰই কৈছে। মৰিল না আছে, আই
মুখখন দি রাখো নামতে মাকনি মাকনি কৰি আছো তাই কানেদি সোমোৱা নাই যেই নেকি মা কালি বুলি কলো তাই কানেদি ফুচুকা সোমাইছে আৰু ৰগা এনে নক মই জানো খাই আইছো বারে বারে ফুল ধৰি পাইছো এখনে হবা লাগব ভালকে মাৰি ধৰ বাপ্পা অ আজি মোক দৰজাইও চিটকাই দিব পৰা হৈছে আজি দৰজাখনৰ তলে ওপৰা হুকডাল মাৰি লৈছে নেদ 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 আমি তোকে মারো মারো
মারো নাম ধর্মী সুধিগণ আপনাদের নিশ্চয়।